ওয়েলকাম টু রঞ্জিতাস ভিডিওস। মোৰ মৰমৰ ছাত্ৰ ছাত্ৰী, আজি তোমালোকৰ ভিডিঅ' হ'ব তোমালোকৰ কিতাপৰ মিত্ৰা মিত্ৰা পাঠৰ পাঠ ছয়ৰ প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম। চেনেলত নতুনকৈ আহিছা যদি চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিবা, নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিবা। আজিৰ ভিডিঅ' আৰম্ভ কৰোঁ। ক্ৰিয়াকলাপত চোৱা, একত চোৱাচোন শব্দবোৰৰ অৰ্থ শব্দ সম্ভাৰ বা অভিধান চাই জানি লোৱা। তোমালোকে শব্দ সম্ভাৰ বা অভিধান চাই তোমালোকক জানিবলৈ দিয়া হৈছে, ঠিক আছে? এতিয়া আমি 2 নং উত্তৰ দিয়া প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম। 2 নং চোৱাচোন, ক'ত দিয়া হৈছে যজ্ঞ দত্তই উদ্ধাৰ কৰা মানুহজনৰ বৃত্তি কি? উত্তৰ চোৱা, যজ্ঞ দত্তই উদ্ধাৰ কৰা মানুহজনৰ বৃত্তি স্বৰ্ণকাৰ আছিল। স প্ৰশ্ন চোৱা, সৰ্পই কাৰ শৰীৰত বিষ বান মাৰিছিল? উত্তৰ চোৱা, সৰ্পই মহাৰাণীৰ শৰীৰত বিষ বান মাৰিছিল। গ প্ৰশ্ন চোৱা, বাঘে যজ্ঞ দত্তক দিয়া অলংকাৰখিনি কাৰ আছিল? উত্তৰ চোৱা, বাঘে যজ্ঞ দত্তক দিয়া অলংকাৰখিনি ৰাজকোঁৱৰৰ আছিল বা ৰাজকুমাৰৰ আছিলও লিখিব পাৰিবা, ঠিক আছে? ঘ প্ৰশ্ন চোৱাচোন, মহাৰাণীক জীয়াই তোলাৰ পুৰস্কাৰ স্বৰূপে মহাৰাজে যজ্ঞ দত্তক কি প্ৰদান কৰিলে? উত্তৰ চোৱা, মহাৰাণীক জীয়াই তোলাৰ পুৰস্কাৰ স্বৰূপে মহাৰাজে যজ্ঞ দত্তক মন্ত্ৰিত্ব প্ৰদান কৰিলে। প্ৰশ্ন চোৱাচোন, কাৰ ককৰ্থনা সহিব নোৱাৰি দৰিদ্ৰ লোকজনে ঘৰ এৰি অৰণ্যত প্ৰৱেশ কৰিছিল? উত্তৰ চোৱা, পত্নীৰ ককৰ্থনা সহিব নোৱাৰি দৰিদ্ৰ লোকজনে ঘৰ এৰি অৰণ্যত প্ৰৱেশ কৰিছিল। 3 নং প্ৰশ্নত দিয়া হৈছে, নাটিকাখন ভালদৰে পঢ়ি ইয়াৰ অন্তৰ্নিহিত ভাৱটো কোৱা। মানে তোমালোকে নাটিকাখন ধুনীয়াকৈ পঢ়িবা, ঠিক আছে? 4 নং প্ৰশ্ন চোৱা, নাটিকাখন পঢ়িবলৈ 4জনীয়া দল গঠন কৰা আৰু 4জনৰ প্ৰত্যেকে মহাৰাজ, মহামন্ত্ৰী, যজ্ঞ দত্ত আৰু দুৱাৰপালৰ চৰিত্ৰ ভগাই লৈ ক্ৰম ৰক্ষা কৰি নাটকীয়ভাৱে সংলাপবোৰ পঢ়া। তোমালোকে কি কৰিবা, 4জনীয়া দল গঠন কৰিবা আৰু এজনে মহাৰাজ আৰু এজনে মহামন্ত্ৰী আৰু আনজনে যজ্ঞ দত্ত আৰু দুৱাৰপাল হৈ তোমালোকে নাটকীয়ভাৱে মানে পঢ়িবা, ঠিক আছে? এজনে মহাৰাজৰ পঢ়িলে যদি আনজনে মহামন্ত্ৰী পঢ়িবা আৰু আনজনে যজ্ঞ দত্ত আৰু আনজনে দুৱাৰপাল, তেনেকৈ পঢ়ি তোমালোকে পাঠটো ধুনীয়াকৈ পঢ়ি ল'বা। 5 নং চোৱাচোন, কোনে কাক কৈছিল লিখা? ক, দুৱাৰপালজনক মই কি পুৰস্কাৰেৰে পুৰস্কৃত কৰিম? ক, উত্তৰত লিখিবা, উক্ত কথাষাৰ মহাৰাজে মহামন্ত্ৰীক কৈছিল। স প্ৰশ্ন চোৱা, এয়া ৰাজকোঁৱৰৰ অলংকাৰ আছিল, আজিৰ পৰা এইবোৰ আপোনাৰ। হৰ উত্তৰ চোৱা, উক্ত কথাষাৰ বাঘে যজ্ঞ দত্তক কৈছিল। গ প্ৰশ্ন চোৱা, আপুনি চিন্তা নকৰিব, ঈশ্বৰৰ আদেশ আৰু মহাৰাণীৰ কপালৰ লিখন অনুসৰি মই তেওঁৰ গালৈ বিষ বান মাৰিম। গৰ উত্তৰত লিখিবা, উক্ত কথাষাৰ সাপে যজ্ঞ দত্তক কৈছিল। এতিয়া আমি 6 নং চোৱাচোন, আমাক 6 নং ব্যাকৰণৰ কিছুমান প্ৰশ্ন দিয়া হৈছে। তলৰ শব্দবিলাকৰ সন্ধি ভাঙা আৰু কি সন্ধি লিখা। ইয়াত আমাক কেইটামান শব্দ দিয়া হৈছে, এতিয়া আমি কি সন্ধি হয় আমি লিখিম, ঠিক আছে? মিত্ৰা মিত্ৰ, মিত্ৰযোগ অমিত্ৰ, স্বৰ সন্ধি, স্বৰ্ণালংকাৰ, স্বৰ্ণযোগ অলংকাৰ, স্বৰ সন্ধি, শুদ্ধা শুদ্ধি, শুদ্ধ যোগ অশুদ্ধি, স্বৰ সন্ধি, পুৰস্কাৰ পুৰযোগ কাৰ, বিসৰ্গ সন্ধি, উদ্ধাৰ উজ্জোগ ধাৰ, ব্যঞ্জন সন্ধি, জগন্নাথ জগতযোগ নাথ, ব্যঞ্জন সন্ধি, ঠিক আছে? তোমালোকেও নিজৰ উত্তৰ বহীত লিখিবা। এতিয়া আমি 7 নং আলোচনা কৰিম। 7 নং চোৱাচোন, শব্দবোৰৰ স্বৰ সন্ধি, ব্যঞ্জন সন্ধি আৰু বিসৰ্গ সন্ধি নিৰ্ণয় কৰি তালিকাভুক্ত কৰা। আমাক ইয়াত দিয়া হৈছে আমি সন্ধি আমি বাছি ওলাব লাগে কি সন্ধি হয়, ঠিক আছে? ইয়াত উদাহৰণো দিয়া হৈছে, চাই লোৱা। স্বৰ সন্ধিত দিয়া হৈছে জনৈক, ব্যঞ্জন সন্ধি দিয়া হৈছে উদ্গতি, বিসৰ্গ সন্ধিত দিয়া হৈছে দুৰ্নীতি। এতিয়া আমাক ইয়াত দিয়া হৈছে, ঠিক আছে, আমাক ইয়াত দিয়াই হৈছে সন্ধি, স্বৰ সন্ধি, ব্যঞ্জন সন্ধি, বিসৰ্গ সন্ধি দিয়া হৈছে। আমি এতিয়া কি কৰিম, তালিকাত লিখিম, নিৰ্ণয় কৰিম স্বৰ সন্ধি, ব্যঞ্জন সন্ধি, বিসৰ্গ সন্ধি, ঠিক আছে? সন্ধিত আমাক এটা উদাহৰণ দিয়া হৈছে কিতাপত জনৈক,
প্ৰত্যুত্তৰ লোকাচাৰ দেৱেশ্বৰ প্ৰত্যেক গংগৰ্মী। ব্যঞ্জনখণ্ডিত চোৱা উদ্গতি আমাক কিতাপত উদাহৰণত দিয়া হৈছিলে সংস্কৃত উল্লাস। বিসৰ্গখণ্ডিত দুৰ্নীতি তপোবন নিস্বাৰ্থ। ঠিক আছে, তোমালোকেও নিজা উত্তৰ বহীত লিখিবা। 8 নং প্ৰশ্ন চোৱাচোন। পাঠত সুস্বাদু আৰু সুমিষ্ট শব্দ দুটা আছে, এনেধৰণৰ সু উপসৰ্গযুক্ত 5টা শব্দ লিখি উলিওৱা। 8 নং উত্তৰত চোৱা, সুযোগ নাম সুনাম, সুযোগ প্ৰবাদ সুপ্ৰবাদ, সুযোগ বাস সুবাস, সুযোগ খ্যাতি সুখ্যাতি, 5 নম্বৰত সুযোগ ফল সুফল। তোমালোকে লিখিব পাৰিবা সুগম সুন্দৰ। ঠিক আছে, তোমালোকে লিখি ল'বা। এতিয়া আমি আলোচনা 9 নং প্ৰশ্ন চোৱাচোন। তলত দিয়া শব্দবোৰৰ শুদ্ধাৰ্থবোধক ৰূপবোৰ লিখি অৰ্থ উল্লেখ কৰা। এটা উদাহৰণ দিয়া হৈছে, কণ কণিকা ক্ষুদ্ৰ কণা সৰু সৰু টোপাল। আমাক ইয়াত কৰিবলৈ দিয়া হৈছে কেইটামান, আমি এতিয়া উত্তৰ আলোচনা কৰিম। উত্তৰ চোৱা, শব্দ পুস্তক ক্ষুদ্ধাৰ্থবোধক পুস্তিকা সৰু পুথি অৰ্থ। ঠিক আছে, পত্ৰ চোৱা, পত্ৰিকা আলোচনী বা পত্ৰ মানে চিঠিও হয়। ঠিক আছে, অৰ্থ লিখিবলৈ দিয়া হৈছেতো অৰ্থ চিঠি। ঠিক আছে, মণি মণিকা মালা, আমি মালা বুলি কওঁ হয়নে, মণিৰ মালা বা মূল্যৱান ধাতু, যেনেকৈ মূল্যৱান ধাতুৰ মালাও থাকে হয়নে নহয়। কথা কথিকা সৰু প্ৰবন্ধ বা আলোচনা অথবা বচন, কথাক আমি বচনো বুলি কওঁ হয়নে। লতা লতিকা সৰু লতা, লতাৰ কথা কোৱা হৈছে সৰু সৰু লতা। ঠিক আছে, তোমালোকেও নিজৰ উত্তৰ বহীত লিখি থৈ দিবা। আজি মই ইয়াতে সমাপ্ত কৰিলোঁ। প্ৰশ্ন উত্তৰৰ ভিডিঅ' তোমালোকক দিলোঁ। 10 নং আছে, 10 নং ছবি চাই প্ৰশ্নৰ উত্তৰ দিয়া তোমালোকে আলোচনা কৰিবা। ঠিক আছে, আশা কৰোঁ তোমালোকে ভিডিঅ'ৰ পৰা অলপ হ'লেও তোমালোকক সহায় হ'ব বুলি। আজি মই ইয়াতে সমাপ্ত কৰিলোঁ। আকৌ লগ পাম আমি নতুন ভিডিঅ'ত। চেনেলত নতুনকৈ আহিছা যদি চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিবা, নতুন নতুন ভিডিঅ' নটিফিকেশ্যন পাই থাকিবা। আজিৰ কাৰণে ধন্যবাদ।